মহিলাসকলে এই ছটা কথা সদায় মনত ৰাখিব যি মহিলাই এই ছটা কথা মনত ৰাখি জীৱনত চলি গৈছে সেই মহিলাৰ জীৱনত উন্নতি হৈছে আৰু যি মহিলাই এই ছটা কথা মনা নাই নমনাকৈ কামবোৰ কৰিছে সেই মহিলাৰ জীৱনত অৱনতি হৈছে আচলতে এখন ঘৰত মহিলা এগৰাকীক মা লক্ষ্মীৰ স্থান দিয়া হয় গতিকে মই প্ৰায়বোৰ ভিডিঅ'তে মহিলা ৰিলেটেড কথাবোৰ এইটো কাৰণে কওক কৈছোঁৱেই যে মহিলাসকলক মা লক্ষ্মী বা লক্ষ্মী স্থান দিয়া হয় গতিকে এখন ঘৰৰ উন্নতিত এগৰাকী মহিলাৰ অৱদান যথেষ্ট আপুনিও যদি এগৰাকী মহিলা আপুনি জনা উচিত যে আপুনি কি কাম কৰিব নালাগে বা কি কৰিব লাগে আজি মই এনেকুৱা ছটা কথাৰ বিষয়ে ক'ম যিকেইটা আপুনি জনাতো খুবেই বেছি প্ৰয়োজন নহ'লে আপোনাৰ জীৱনত কিন্তু বহুত বেছি সমস্যাৰ আপুনি সন্মুখীন হ'ব পাৰে আচলতে আমাৰ মানুহৰ জীৱনত সমস্যাবোৰ কিয় হয় সমস্যাবোৰ এইকাৰণেই হয় যে আপোনালোকে নীতি নিয়মবোৰ ভালদৰে অনুসৰণ নকৰে আজিকালি খুব কম মানুহে নীতি নিয়ম অনুসৰণ কৰে বেছিভাগ মানুহে নীতি নিয়ম অনুসৰণ নকৰে বা নীতি নিয়মক উপলুঙা কৰে আপুনি যদি নীতি নিয়ম অনুসৰণ নকৰে আপোনাৰ জীৱনত অভিয়াছলি সমস্যা হ'বই এতিয়া আজি মই যিকেইটা কথা ক'ম সেইকেইটা আপোনালোকে মনত ৰাখি চলিব ভাল ফল অৱশ্যে পাব আপুনি যদি আপোনাৰ ইউটিউব ফেচবুক অথবা ইনষ্টা লিগেল আৰু অৰ্গেনিকভাৱে গ্ৰ'থ কৰিব বিচাৰে তেনেহ'লে আমাৰ লগত যোগাযোগ কৰিব আপুনি আমাৰ পৰা লিগেল ভিউজ লিগেল ছাবস্ক্ৰাইবাৰ লীগেল ফ'লোৱাৰছ এই সকলোবোৰ লিগেল আৰু অৰ্গেনিকভাৱে ল'ব পাৰিব আমাৰ হোৱাটছএপ নম্বৰ নাইন এইট ছিক্স ফ'ৰ এইট জিৰ' এইট ছেভেন টু ওৱান আপুনি আমাৰ হোৱাটছএপত মেছেজ কৰিব আপোনাৰ ক্ৰাইটেৰিয়াখিনি জনাই দিব আৰু আপোনাক আমাৰ তৰফৰ পৰা ফোন কৰা হ'ব গতিকে এনেধৰণৰ সুবিধা বিচাৰি থাকিলে দেৰি নকৰি এতিয়াই আমাৰ লগত যোগাযোগ কৰক এতিয়া আমি জানিম যে মহিলাসকলে কি ছটা কথা মনত ৰখাটো খুবেই বেছি প্ৰয়োজন প্ৰথমটো হৈছে যেতিয়া আপুনি আটা মঠিব এই যে আটা লাগি আছে আপোনাৰ হাতখন সদায় ধুব সেই হাতখনেৰে আপুনি কেতিয়াও খাদ্য গ্ৰহণ নকৰিব আপুনি যদি সেই আটা মথা হাতখন নোধোৱাকৈ খাদ্য গ্ৰহণ কৰে আপোনাৰ ঘৰলৈ কিন্তু দৰিদ্ৰতা অৱশ্যেই আহিব দ্বিতীয়তে হৈছে আপুনি ঘৰ কেতিয়াও সাধাৰণ পানীৰে নমচিব অৰ্থাৎ ঘৰ মচা পানীত আপুনি অকণমান নিমখ দিব নিমখ অকণমান দিহে আপুনি ঘৰখন মচিব তেনেকুৱা যদি আপুনি কৰে আপোনাৰ ঘৰত যিমানবোৰ নিগেটিভিটি আছে যিমানবোৰ বেয়া আছে সেইবোৰ নোহোৱা হয় গতিকে আপুনি ঘৰটো যিহেতু পজিটিভিটি আহিবৰ কাৰণে মচিছে গতিকে ঘৰ মচা পানীত অকণমান নিমখ দি মচিব তৃতীয়তে হৈছে আপুনি যেতিয়া ৰুটি বনাব এই ৰুটি বনোৱাৰ আগত টাৱাখনত অকণমান নিমখ দি ল'ব এইটো নহয় যে আপুনি একগাল নিমখ দি ল'ব তেনেকুৱা নহয় আপুনি অকণমান নিমখ দি লৈহে আপুনি ৰুটি বনাব তাৰপিছত হৈছে আপুনি আপোনাৰ টাৱাখন যিখন টাৱাত আপুনি ৰুটি বনায় সেই টাৱাখন সদায় লুকুৱাই ৰাখিব এতিয়া বহু মানুহ এনেকুৱা আছে কি হয় যিখন টাৱাত তেওঁলোকে ৰুটি বনায় সেই টাৱাখন আনকো দিয়ে অৰ্থাৎ কোনোবাই ওচৰৰ মানুহে খুজিব আহিল ধৰক তেওঁলোকৰ টাৱা নাই কিছুমান মানুহে ধৰক থাকিলেও খুজিব আহে আপুনি কেতিয়াও আপুনি ৰুটি বনোৱা টাৱাখন আনক নিদিব আপুনি আপোনাৰ ঘৰৰ নিমখ কেতিয়াও বেলেগ বাচনত নথব কেৱল মাত্ৰ আইনাৰ পাত্ৰত থ'ব আইনাৰ পাত্ৰতহে আপুনি নিমখ ৰাখিব তাত আপুনি লং তিনিটা পাঁচটা তেনেকুৱাকৈ ৰাখি থৈ দিব আপোনাৰ ঘৰলৈ পজিটিভিটি আহিব আৰু একেবাৰে শেষত হৈছে যেতিয়া সূৰ্য অস্ত যায় সেই সূৰ্য অস্ত যোৱাৰ পিছত আপুনি আপোনাৰ ঘৰৰ দুৱাৰমুখ যিটো আমি অহা যোৱা কৰোঁ সেই দুৱাৰ মুখত বহি নাথাকিব তেনেকুৱা কৰিলে আপোনাৰ ঘৰলৈ মা লক্ষ্মী নাহে আপুনি আপোনাৰ ঘৰৰ লক্ষ্মীগৰাকীয়ে স্বয়ং মা লক্ষ্মী অহাত বাধা প্ৰদান কৰিছে গতিকে আপোনাৰ ঘৰলৈ মা লক্ষ্মী কেতিয়াও নাহে গতিকে আপোনালোকে মহিলাসকলে পৰাপক্ষত এই ভুলকেইটা নকৰিব নহ'লে আপোনাৰ ঘৰখনত ভাল নহয় কিন্তু সদায় বেয়াহে হ'ব